हेलो स्टूडेंट्स, वेलकम टू बिजनेस स्टडीज क्लास। होप यू ऑल आर फाइन। सो टुडे वी शैल डिस्कस अबाउट कोऑर्डिनेशन एंड इट्स फीचर्स। आज आम क्लास समन्वय अर्थ और समन्वय वैशिष्ट समूह आलोचना करम। प्रथम जाना समन्वय नो कि एट फर्स्ट Let us discuss about the meaning of coordination. So, in addition to the five functions of management which every manager performs, he has to perform another important function called coordination. Coordination is the process of synchronizing activities of various persons working in the organization to achieve its goals. Etia, coordination manenu ki? Ami paisilu managementor ফাংশনস পাঁচটা আছে, হয়নে? মেনেজমেন্ট মানে পরিচালনার কার্যাবলী কেটা পাইছিল পাঁচটা। সেই পাঁচটা কার্যাবলীর উপরও আরও একটা ফাংশন বা আরও একটা কার্যাবলী আছে যেটো বহুত গুরুত্বপূর্ণ, সেয়া হল সমন্বয় কোঅর্ডিনেশন। পাঁচটা ফাংশনের উপরও আরও একটা ফাংশন, ইম্পর্টেন্ট ফাংশন থাকে ম্যানেজারের কারণে, আর সেয়া হল কোঅর্ডিনেশন। কোঅর্ডিনেশনটো এটা প্ৰচেছ হয়, এটা প্ৰক্ৰিয়া হয়। এইটো প্ৰচেছত কি হয় যে সংগঠনটো অৰ্গেনাইজেশ্যনৰ গ'লছবোৰ এচিভ কৰিবৰ কাৰণে, উদ্দেশ্য প্ৰাপ্তি কৰিবৰ কাৰণে সংগঠন এটাত, অৰ্গেনাইজেশ্যন এটাত যিমানবোৰ ডিপাৰ্টমেণ্টছ আছে, ভাগে ভাগে যিবোৰ ডিপাৰ্টমেণ্টছ আছে, যিমানবোৰ কৰ্মচাৰী বা এমপ্লয়ীজ আছে, সেই সকলোৱে একে সময়তে মানে একে ইফৰ্ট দি তেহেঁতি কাম কৰে, আৰু সেইটো প্ৰচেছ হয় কোঅৰ্ডিনেশ্যন, সমন্বয় বুলি কোৱা হয়। কোঅৰ্ডিনেশ্যন ইজ দ্য প্ৰচেছ অফ চিংক্ৰনাইজিং এক্টিভিটিজ অফ ভেৰিয়াছ পাৰ্চন ৱৰ্কিং ইন দ্য অৰ্গেনাইজেশ্যন টু এচিভ ইজ গ'লছ। সেয়াই ক'লোঁ যে কোঅৰ্ডিনেশ্যন সমন্বয়টোত কি হয় যে এটা কোম্পানী বা এটা অনুষ্ঠানত তাত বিভিন্ন কৰ্মচাৰী, বিভিন্ন ব্যক্তি বা বিভিন্ন ডিপাৰ্টমেণ্ট বিভাগবিলাকে একে সময়তে একে ইফৰ্ট দি কাম কৰে। সেই কাম কৰে যে সেই কিহৰ কাৰণে কৰে, যাতে অৰ্গেনাইজেশ্যনৰ যিটো গ'লছ আছে, এইম আছে, এইমটো পূৰা হয়। সেয়াই হৈছে কোঅৰ্ডিনেশ্যন। এতিয়া কোঅৰ্ডিনেশ্যনৰ মেইন কাম কি? হোৱাট ইজ দ্য পাৰ্পজ অফ কোঅৰ্ডিনেশ্যন? কোঅৰ্ডিনেশ্যনৰ মেইন কাম হৈছে, দ্য মেইন পাৰ্পজ অফ কোঅৰ্ডিনেশ্যন ইজ টু ক্ৰিয়েট টিম ৱৰ্ক এণ্ড হাৰ্মনি ইন দ্য এণ্টাৰপ্ৰাইজ। এটা কোম্পানীত যাতে সকলোৱে একগোট হয়, ইউনিটি হৈ কাম কৰে, সেইটো হৈছে টিম ৱৰ্ক। আৰু সেই সকলোৱে যেতিয়া কাম কৰিব, সেই কাম কৰোঁতে যাতে খুব শান্তিমতে সকলোৱে কাম কৰিব পাৰে, তাত কোনো ধৰণৰ বিশৃংখলা উৎপন্ন নহয় বা তাত কোনো ধৰণৰ কাজিয়া পেচাল নহয়, সেয়া কামবোৰ যাতে ধুনীয়াভাৱে হৈ যায় আৰু সকলোৰে মাজত এটা গ্ৰুপ এক্টিভিটি হ'ব পাৰে, মানে টিম ৱৰ্ক হয়, সেইটোৱে কোঅৰ্ডিনেশ্যন বা সমন্বয়ৰ মেইন কাম। অ'কে, চ' এভ্ৰি কোঅৰ্ডিনেশ্যন ইজ দ্য বেচিক ফাংচন অফ এভ্ৰি মেনেজাৰ। প্ৰত্যেক মেনেজাৰৰে চবতকৈ মেইন কাম হৈছে কি? কোঅৰ্ডিনেশ্যন। আৰু কোঅৰ্ডিনেশ্যন কৰে কিহৰ কাৰণে? মইতো ক'লোৱে, সমন্বয় কিহৰ কাৰণে লাগে, যে বিভিন্ন ডিপাৰ্টমেণ্ট, বিভিন্ন বিভাগ আৰু কৰ্মচাৰীসকলে যাতে কামবোৰ একগোট হৈ কৰিব পাৰে আৰু একে সময়তে তেহেঁতি কামবোৰ কৰি শেষ কৰিব পাৰে, সেয়াই হৈছে সমন্বয়। অ'কে, চ' এতিয়া আমি সমন্বয়ৰ বিষয়ে গম পালোঁ। উই হেভ লাৰ্ণ What is coordination? Now let us come to next point, that is the features of coordination. Feature ba characteristics or boikhisto, homonnoy boikhisto bikhoy ami etia pohim. So first whole integrates group efforts. First features ba activity character hoise integrates group efforts. Prathom bokhisto yat diya ase so homostigot process ta hongot kore. Ite integrates group efforts mane ki? Integrate shobdo tu buji paisa na? Integrate mane hol combine into a whole. Korbat kam kori ase ba
কোনো এটা অনুষ্ঠানত কাম হৈ আছে সেই তাত তুমি যোগদান দিয়াটোকে ইণ্টিগ্ৰেটছ কম্বাইন কম্বাইন হৈ গ'লা সেইটো কামত তুমি একযোগ গোট হৈ পেলাই কামবোৰ কৰিলা ইণ্টিগ্ৰেট তাত কি কৰে সমষ্টিগত প্ৰচেষ্টা সংগত কৰে মিনিংটো চোৱা দ্য কনচেপ্ট অফ কোঅৰ্ডিনেশ্যন এপ্লাইজ হুৱেন দেয়াৰ ইজ এ গ্ৰুপ এক্টিভিটি আমি যে এতিয়া কৈ আছোঁ সমন্বয় কোঅৰ্ডিনেশ্যন সেই কোঅৰ্ডিনেশ্যন ৱৰ্ডটো ক'ত এপ্লাই হ'ব ক'ত ব্যৱহাৰ হ'ব য'ত গ্ৰুপ এক্টিভিটি হয় গ্ৰুপ এক্টিভিটি য'ত গোট কাৰ্যকলাপ হয় মানে গ্ৰুপ হয় মানুহবোৰে য'ত কাম কৰে সেই তাতে কোঅৰ্ডিনেশ্যনৰ বা সমন্বয়ৰ কথাটো আহি যায় চ' দেয়াৰ ইজ ন' নিড টু কোঅৰ্ডিনেট দ্য এক্টিভিটি অফ ছিংগল পাৰ্চন এতিয়া ধৰি লোৱা এটা দোকান আছে দোকানখনৰ অকল এজন অ'নাৰ ছিংগল পাৰ্চনে চলায় যে ছিংগল ব্যক্তি অকল এজন ব্যক্তিয়ে যদি এটা দোকান চলায় তাত কোঅৰ্ডিনেশ্যনৰ বা সমন্বয়ৰ কোনো কথা নাহে বা দৰকাৰো নহয় যেতিয়া এজনতকৈ বেছি মানুহে এটা জেগাত কাম কৰে হুৱেন মোৰ দেন ওৱান পাৰ্চন ইজ ৱৰ্কিং এট এ প্লেচ দেন দেয়াৰ ইজ এ নিড ফৰ কোঅৰ্ডিনেশ্যন য'ত নেকি এজনতকৈ বেছি মানুহে কাম কৰে এটা অনুষ্ঠানত তাতহে সমন্বয় কথাটো আহে বা সমন্বয় তাত ব্যৱহাৰ হয় সেয়া কৈছে যে হুৱেন মোৰ দেন ওৱান পাৰ্চন ইজ ৱৰ্কিং এট এ প্লেচ দেন দ্য নিড ফৰ কোঅৰ্ডিনেশ্যন এৰাইজেছ কিহৰ কাৰণে তাত সমন্বয় কথাটো আহে তাত কোঅৰ্ডিনেশ্যন কিহৰ কাৰণে লাগে কাৰণ তাত যিবোৰ মানুহে কাম কৰে সেই মানুহবোৰ বা সেই ব্যক্তিসকল বিভিন্ন ধৰণৰ জেগা ঠাইৰ পৰা আহে তেহেঁতৰ ষ্টাইল বেলেগ তেহেঁতৰ বেকগ্ৰাউণ্ড বেলেগ তেহেঁতি কাম কৰা প্ৰচেছবোৰ বেলেগ আৰু সেইবোৰৰ কাৰণে কি হয় তাত এটা গ্ৰুপ এক্টিভিটি কৰাৰ দৰকাৰ কোঅৰ্ডিনেশ্যনটো দৰকাৰ সেইকাৰণে কৈছে যে ইণ্টিগ্ৰেটছ গ্ৰুপ ইফৰ্টছ সমষ্টিগত প্ৰচেষ্টা সংগত কৰে বুলি কোৱা হৈছে এইটো ফাৰ্ষ্ট ফিচাৰ অফ কোঅৰ্ডিনেশ্যন কোঅৰ্ডিনেট সমন্বয়ৰ প্ৰথম বৈশিষ্ট্য এতিয়া আমি সমন্বয় দুই নম্বৰ বৈশিষ্ট্য পঢ়িম দ্য নেক্সট ফিচাৰ অফ কোঅৰ্ডিনেশ্যন ইজ এ কণ্টিনিউৱাছ প্ৰচেছ চ' কোঅৰ্ডিনেশ্যন ইজ এ কণ্টিনিউৱাছ প্ৰচেছ অসমীয়াত কোৱা হয় ধাৰাবাহিক প্ৰক্ৰিয়া কোঅৰ্ডিনেশ্যনক কিয় কণ্টিনিউৱাছ প্ৰচেছ বুলি কোৱা হৈছে কাৰণ যেতিয়া এটা অৰ্গেনাইজেশ্যনত এজনতকৈ অধিক ব্যক্তিসকলে কাম কৰে আৰু সেই কাম কৰা যিবোৰ অৰ্গেনাইজেশ্যন তাত কোঅৰ্ডিনেশ্যন লাগিবই আৰু সেইটো সদায় লাগিব কণ্টিনিউৱাছলি ধাৰাবাহিক প্ৰক্ৰিয়াৰে লাগি থাকিব সেই কেতিয়াও শেষ নোহোৱা কাৰ্য হয় নেভাৰ এণ্ডিং ফাংচন হয় অ'কে দ্য মেনেজাৰ্ছ কোঅৰ্ডিনেট ভেৰিয়াছ এক্টিভিটিজ অল এট অল টাইমছ বাট দ্য ডিগ্ৰী মে ভেৰি ফ্ৰম টাইম টু টাইম এতিয়া তাত যিবোৰ মেনেজাৰ থাকে সেই মেনেজাৰবোৰে বিভিন্ন ধৰণৰ কামবিলাকক তেহেঁতি যোগদান দিয়ে তাত লগে ভাগে কামবোৰ কৰি দিয়ে সেইবোৰ সময়ে সময়ে চায় এনি টাইম নকৰে বা সময় অনুযায়ী চাই তেহেঁতি কামবোৰ কৰে এনি শ্লেকলেছিজ ইন কোঅৰ্ডিনেশ্যন এট এনি লেভেল মে ডিষ্টাৰ্ব দ্য অৰ্গেনাইজেশ্যন ৱৰ্ক অফ দ্য অৰ্গেনাইজেশ্যন যদি সেই সমন্বয়ত যদি কোঅৰ্ডিনেশ্যনত কিবা মানুহবোৰে শ্ল' হয় মানে ধৰে কৰিব নোখোজে গেধাকৈ কামবোৰ কৰিছে তেতিয়া কি হয় সংগঠনত যিবোৰ কাম হয় সেই কামবোৰত ডিষ্টাৰ্ব আহি যায় কৰিবলৈ অসুবিধা হয় সেইকাৰণে কোঅৰ্ডিনেশ্যনটো কি হয় সদায় লাগিব কণ্টিনিউৱাছ প্ৰচেছ বুলি কোৱা হৈছে চ' এইটো এটা ফিচাৰ্ছ নেক্সট আমি ফিচাৰ পঢ়িম অল পাৰ্ভেচিভ ফাংচন অসমীয়াত দিয়া আছে ইংলিছ মিডিয়ামৰ বুকত দিয়া নাই তথাপি মই মিনিংটো কৈ দিছোঁ সৰ্বব্যাপনশীল কাৰ্য মানে কোঅৰ্ডিনেশ্যন আগত এই পাৰ্ভেচিভ ৱৰ্ডটো মেনেজমেণ্টত আমি পাইছিলোঁ মেনেজমেণ্ট ইজ পাৰ্ভেচিভ তাৰ মানে হ'ল কোঅৰ্ডিনেশ্যনটো পাৰ্ভেচিভ বুলি কোৱা হৈছে সৰ্বব্যাপনশীল বুলি কিয় কোৱা হয় কাৰণ কোঅৰ্ডিনেশ্যনটো প্ৰত্যেক অৰ্গেনাইজেশ্যন প্ৰত্যেক ডিপাৰ্টমেণ্টতে লাগে প্ৰত্যেকটো ক্ষেত্ৰত লাগিব চ' সেইটো কাৰণে সৰ্বব্যাপ্ত কাৰ্য বুলি কোৱা হৈছে পাৰ্ভেচিভ ফাংচন বুলি কোৱা হৈছে অ'কে নাও নেক্সট ৰেছপনচিবল অফ অল মেনেজাৰ্ছ সকলো পৰিচালকৰ দায়িত্ব এতিয়া কোঅৰ্ডিনে সমন্বয়টো প্ৰত্যেকজন পৰিচালকৰ দায়িত্ব হয় এইটো কাৰ ৰেছপনচিবিলিটি হয় প্ৰত্যেক এভৰি মেনেজাৰ্ছ ৰেছপনচিবিলিটি ইয়াত কি কৈছে যে মেনেজাৰসকল
প্ৰত্যেক মেনেজাৰ বা প্ৰত্যেক পৰিচালকসকলৰ এটা দায়িত্ব থাকে কি সেয়া হ'ল সমন্বয় কোঅৰ্ডিনেশ্যন প্ৰত্যেক মেনেজমেণ্টৰতো তিনিটা লেভেল থাকে টপ লেভেল মিডিল লেভেল লোৱাৰ লেভেল সেই প্ৰত্যেক লেভেলতে প্ৰত্যেক স্তৰতে পৰিচালকৰ এটাই দায়িত্ব থাকে তাৰ উপৰিও আৰু দায়িত্ব থাকে কিন্তু কোঅৰ্ডিনেশ্যন যি সমন্বয় সেয়া দায়িত্বও থাকে সেয়া কি হয় মেনেজাৰবিলাক যিবোৰ টপ লেভেলত থাকে শীৰ্ষ স্তৰত তেহেঁতৰ এইটো দায়িত্ব থাকে যে যিবোৰ প্লেন যিবোৰ পৰিকল্পনা বা যিবোৰ নীতি নিয়ম তেহেঁতি ওলাইছে সেইবোৰ যাতে কোঅৰ্ডিনেট কৰে মানে অৰ্গেনাইজেশ্যনে যাতে সকলো মানি চলে সেয়া তেহেঁতি ৰেছপনচিবল দায়িত্ব হয় দায়ী হয় মিডিল লেভেল মেনেজাৰ্ছ উইল বি কোঅৰ্ডিনেটিং দ্য এক্টিভ এতিয়া মিডিল লেভেল যিটো মধ্যস্থৰ পৰিচালক তেহেঁতৰ কি দায়িত্ব থাকে যাতে কামবোৰ যিবোৰ থাকে ডিপাৰ্টমেণ্ট ৱাইজ বা লোৱাৰ লেভেল মেনেজাৰ সেই তেহেঁতক ভগাই দিয়াৰ লগে লগে তেহেঁতক সহায়ো কৰি দিব লাগিব তেহেঁতৰ লগত একগোট হৈ কামবোৰ কৰি দিব পৰা তেহেঁতৰ সেইটো কেপাচিটি হ'ব লাগিব সেইটো ৰেছপনচিবল মানে তেহেঁতৰ সেইটো দায়িত্ব থাকে চ' সেইটো কাৰণে কোৱা হৈছে যে ৰেছপনচিবিলিটি অফ অল মেনেজাৰ্ছ সকলো পৰিচালকৰ দায়িত্ব বুলি সেইকাৰণে কোৱা হৈছে নেক্সট হ'ল এ ডেলিবাৰেট ফাংচনছ ডেলিবাৰেট ফাংচন বুলি কিয় কোৱা হৈছে ডেলিবাৰেট মানে অসমীয়াত কৈছে এক স্বেচ্ছাকৃত কাৰ্য কোঅৰ্ডিনেশ্যন ইজ এ ফাংচন হুইচ নিডছ টু বি পাৰফৰ্ম ফৰ এচিভিং গ্ৰুপ গ'লছ সমন্বয়টো এনেকুৱা এটা কাৰ্য যিবোৰ কিহত লাগিব যে তোমাৰ অৰ্গেনাইজেশ্যন সংগঠনৰ এইমবোৰ গ্ৰুপ গ'লছ মানে অকল এজনৰ নহয় প্ৰত্যেকৰে যিবোৰ এইম থাকে সেইবোৰ পূৰা কৰিবলৈ সমন্বয়ক সেইটো লাগে হুইচ সমন্বয়ক কিহক লাগে কোঅৰ্ডিনেশ্যন কিহৰ কাৰণে লাগে যাতে সকলোৱে একগোট হৈ অৰ্গেনাইজেশ্যনৰ গ'লবোৰটো পূৰা কৰিব পাৰিব এচিভ কৰিব পাৰিব লগতে গ্ৰুপ হৈ নিজৰ গ'লছবোৰো এচিভ কৰিব পাৰে যাতে য'ত কোঅৰ্ডিনেশ্যন নাই তাত মানুহবোৰ যেনিয়ে তেনিয়ে বেলেগ বেলেগ ডাইৰেকশ্যনত কাম কৰিব নিজৰ মতে কাম কৰিব যদি তাৰ একতা নাই আৰু সেইটোৰ ফলত কি হ'ব যে যিবোৰ কাম তেহেঁতি কৰিছে সফল নহ'ব নিজৰ লক্ষ্য প্ৰাপ্তি নহ'ব লগতে নিজৰ অৰ্গেনাইজেশ্যনটোৰো এইমছবোৰ পূৰা নহ'ব সেইটো কাৰণে কোঅৰ্ডিনেশ্যনটোক ডেলিবাৰেট ফাংচন বুলি কোৱা হৈছে যে কোঅৰ্ডিনেশ্যনটো গ্ৰুপ গ'লছ সমষ্টিগত মানে গ্ৰুপ হৈ পেলাই তেহেঁতৰ যিবোৰ গ'লছ এচিভ কৰিবলৈ থাকে সেই এচিভ কৰিবৰ কাৰণে কোঅৰ্ডিনেশ্যনটো লাগিব আৰু যদি নাথাকে তে মানুহবোৰে যদি বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ ডাইৰেকশ্যনত কাম কৰে সেয়া কেতিয়াও এচিভ কৰিব নোৱাৰে চ' মেনেজমেণ্ট ডেলিবাৰেট ফাংচন এক স্বেচ্ছাকৃত কাৰ্য বুলি কোৱা হৈছে মানে এইবোৰ হৈছে সমন্বয়ৰ ফিচাৰ্ছ কোঅৰ্ডিনেশ্যনৰ ফিচাৰ্ছ বা সমন্বয় বৈশিষ্ট্য আমি সমন্বয় বৈশিষ্ট্য এতিয়া কি কি পালোঁ যে এনজিঅ'ৰ ইউনিটি ইণ্টিগ্ৰেটছ গ্ৰুপ ইফৰ্টছ সমষ্টিগত প্ৰচেষ্টা সংগত কৰে নেক্সট এনজিঅ'ৰ ইউনিটি অফ একশ্যন কাৰ্যপদ্ধতিৰ ঐক্যতা নিশ্চিত কৰে এই কণ্টিনিউৱাছ প্ৰচেছ ধাৰাবাহিক প্ৰক্ৰিয়া নেক্সট হ'ল অল পাৰভেচিভ ফাংচন সৰ্বব্যাপ্ত বা ব্যাপনশীল কাৰ্য নেক্সট হ'ল ৰেছপনচিবিলিটি অফ অল মেনেজাৰ্ছ সকলো পৰিচালকৰ দায়িত্ব নেক্সট আমি পঢ়িছিলোঁ এ ডেলিভাৰেট ফাংচন এক স্বেচ্ছাকৃত কাৰ্য এইবোৰ হ'ল সমন্বয়ৰ বৈশিষ্ট্য দিজ আৰ দ্য ফিচাৰ্ছ অফ কোঅৰ্ডিনেশ্যন আশা কৰিছোঁ সকলোৱে বুজি পাইছে if you have any query then we will discuss in our next class so that's all for today thank you everyone